সদায় তুমি যিমান ভালকৈ পাৰ ষ্টাৰ্ট কৰিম বুলি ভাবি আছা নেকি কিন্তু দহ মিনিট পঢ়াৰ পিছত আকৌ আমনি পাই কালিৰ পৰা ভালকে পঢ়িম বুলি ভিডিঅ'টো তোমালোকৰ ইম্পৰ্টেণ্ট হ'বলৈ পাঁচটা কাম যি পাৰ্চেণ্ট আৰু মটিভেশ্যন বছৰটো ষ্টাৰ্টিঙত তুমিও পুৰা যা যে এইবাৰ ভালকে পঢ়িম আৰু ভাল এটা ৰিজাল্ট কৰিমেই কিন্তু যিমানে একজাম ওচৰ চাপি আহিছে তোমালোকৰ সিমানে পঢ়াত মন নলগা হৈছে যদি মই দহজন ষ্টুডেণ্টক লৈ তাৰ ভিতৰত আঠজন এনেকুৱা হব যোনে এইটো ফেচ কৰি আহিছে যে পঢ়াত মন নালাগে যদি তুমিও ভাবি আছা যে মোৰ লগতে তেনেকুৱা হৈ আছে নেকি ময়ে কৰিব পৰা নাই নেকি তো নহয় বহুত ষ্টুডেণ্টৰ লগতে চেম প্ৰব্লেম হৈ আছে তো তোমালোকে টেনশ্যন কৰিব নালাগে তোমালোকৰো এতিয়া টাইম আছে হৈ যাবগৈ গোটেইখিনি তো চোৱা তুমি অকলে এইটো বস্তু ফেচ কৰি অহা নাই এইটি পাৰ্চেণ্ট ষ্টুডেণ্টৰ লগতে ছেই প্ৰব্লেম হৈছে কি কৰিব লাগিব ইয়াৰ চলিউশ্যন কি আজি এই ভিডিঅ'টোত ডিছকাছ কৰিম ভিডিঅ'টো ষ্টাৰ্ট কৰা আগতে ছাবস্ক্ৰাই কৰি ল'বা যিসকলে নিউ ষ্টুডেণ্ট চাই আছা আমি এনেকুৱা হেল্পফুল ভিডিঅ' আনি আহিম চব ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এনেকুৱা কি পাঁচটা কাম যিকেইটা কৰিলে তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিজাল্ট ভাল হ'ব তো এতিয়া আহিছোঁ আমি ফাৰ্ষ্ট কামটোলৈ যোনটো তোমালোকে কৰিব লাগিব তেতিয়াহে ভাল এটা ৰিজাল্ট হ'ব সেইটো হৈছে নিজকে সুধিবা যে এয়া কিয় কৰি আছা তুমি কিয় পঢ়ি আছা আৰু এইবোৰ কষ্ট কিয় কৰি আছা আৰু মা দেউতাই যে গালিয়ে দি আছা খালি প প কৰি আছে সেইকাৰণে সিহঁতক দেখাব লাগে তুমি পঢ়ি আছা নেকি তো এই বস্তুটো নিজকে নিজে সোধাটো খুবেই গুৰুত্বপূৰ্ণ হৈ গৈছে আচলতে মা দেউতাই আমি যাতে ভাল এটা নম্বৰ পাওঁ সেইকাৰণে সিহঁতে প প বুলি কৈ আছে ত' তুমি অকলে পঢ়ি থকা নাই গোটেই ফেমিলিয়ে তোমাৰ ওপৰত ডিপেণ্ড কৰি আছে যে তুমি ভাল এটা ৰিজাল্ট কৰিবা সেইটো মেট্ৰিক পৰীক্ষা এটা খুবেই গুৰুত্বপূৰ্ণ পৰীক্ষা হয় আৰু বাকী ক্লাছৰ দৰে নহয় তো তুমি তোমাৰ লাইফৰ এটা গুৰুত্বপূৰ্ণ এক্সাম দিবলৈ গৈ আছা যদি এই তিনিমাহ তোমালোকে ভালকৈ কষ্ট কৰি পঢ়ি দিয়া তেনেহ'লে এই ষ্টাৰ্টিংটো তোমালোকে বেষ্ট বনাব পাৰিবা চ' তোমালোকৰ যদি পঢ়ি থাকোঁতে কেতিয়াবা মটিভেশ্যন ল' হৈ যায় তোমালোকৰ পঢ়িব মন নাযায় তেতিয়া তোমালোকে নিজৰ মা দেউতাৰ কথা এবাৰ ভাবি চাবা কাৰণ সিহঁতে তোমালোকৰ কাৰণে বহুত কষ্ট কৰে যাতে তুমি এটা ভাল ৰিজাল্ট কৰিব পাৰা ত' নিজৰ মা দেউতাৰ কথা এবাৰ ভাবিবা ইয়াতকৈ ডাঙৰ মটিভেশ্যন একো নাই তো এতিয়া আমি আহিছোঁ ছেকেণ্ড কামটোলৈ তোমালোকে এনেকুৱা বহুত টপিক পাবা যাৰ নলেজ তোমালোকৰ একদমেই নাই নিউ হৈ আছে তোমালোকৰ কাৰণে তাত চাব পাৰা যে তোমালোকে কি শিকিব পাৰা ডাইৰেক্ট মুখস্থ কৰি নিদিবা বুজিব চেষ্টা কৰিবা আৰু বস্তুবোৰ ইণ্টাৰেষ্টিং বনাব ট্ৰাই কৰিবা যদি তোমালোকে কিবা বুজি নোপোৱা তেতিয়াহ'লে ইউটিউবত গৈ পেলাই ছাইন্সৰ এক্সপেৰিমেণ্টবোৰ চাব পাৰা মেগনেছিয়াম ৰিঙৰ এক্সপেৰিমেণ্টটো চাবা ইউটিউবত তেনেকুৱা বহুত এক্সপেৰিমেণ্ট আছে ডাইৰেক্ট যে তোমালোকে কিতাপৰ পৰা পঢ়ি দিবা মুখস্থ কৰিবা তো তেনেকুৱা নহয় বস্তুবোৰ বুজিব লাগিব তো কিতাপৰ পৰা পঢ়ি থ'লে নহ'ব ধৰি লওক তোমালোকে ছ'চিয়েলখন পঢ়িছা তাত মেপ আদি গুগলত ছাৰ্চ কৰি চাবা তো কিতাপত কিছুমান টপিকৰ ইমেজ নাথাকে তো সেইবোৰ তোমালোকে চাৰ্চ কৰি ল'বা ভিজুৱেলাইজ কৰিবা বা ইমেজিন কৰিবা ত' এতিয়া আমি আহিছোঁ আমাৰ থাৰ্ড কামটোলৈ ত' আগলৈ তোমালোকে ভিডিঅ'টো চাই থাকিবা খুবেই ইম্পৰ্টেণ্ট ডিছকাশ্যন কৰিব আছা ত' থাৰ্ড পইণ্টটো হৈছে কম্পিটিশ্যন বহুত মানুহে ক'ব যে কম্পিটিশ্যন বেয়া বুলি বাট এইটোৱে আমাক আগবঢ়োৱাত মটিভেশ্যন দিয়ে তো এতিয়া যে তোমালোকে মেট্ৰিক দিবা এইটো এটা কিন্তু কম্পিটিশ্যনে হয় ইয়াত তোমালোকৰ ক্লাছৰ চবেই এটাই আনটোতকৈ ভালহে হ'ব বিচাৰে আনকি তোমাৰ ওচৰৰ মানুহেও হয়তো সিহঁতৰ ল'ৰা ছোৱালীক তোমাতকৈ ভাল মাৰ্কছ আনিবলৈ কৈ আছে ত' আমিও এতিয়াও কম্পিটিশ্যনত লাগিবই লাগিব নহ'লে নহ'ব তো লাইফটোৱে কম্পিটিশ্যন হয় আৰু যোনে এইটো কম্পিটিশ্যন হিচাপে ল'ব সিহঁতে ছাকচেছ হ'ব চ' তুমিও দেখাই দিয়া যে চবকে তুমিও কম নহয় তো এতিয়া আমি আমাৰ ফৰ্থ নম্বৰ কামটোলৈ যাওঁ তো সেইটো হৈছে যে টাৰ্গেট ছেট কৰা ইমান যে হাৰ্ডৱৰ্ক কৰি আছা ৰাতি পঢ়ি আছা ষ্টেজ লৈ আছা এনেতো কৰা নাই তো এনেকুৱা নহয় যে জাষ্ট পাছ হ'ব পঢ়ি আছোঁ আৰু যেনে তেনে পাছ কৰিলেই হ'ব আৰু পাছ হোৱাটো কেতিয়াও গ'ল হ'ব নোৱাৰে যদি তোমালোকে এতিয়াৰ পৰা পঢ়া ভালকৈ তেতিয়াহ'লে এনেও তোমালোকে এট্টিবিলাক আনিবই পাৰিবা এতিয়াৰ পৰা তোমালোকে টাৰ্গেট লোৱা যে কিমান লাগে তোমাক আৰু টাৰ্গেট লৈছাই যদি এইট্টি পাৰ্চেণ্টেজ কিয় নাইণ্টি পাৰ্চেণ্টেজ কিয় লোৱা নাই কাৰণ এতিয়াও তোমালোকৰ হাতত সময় আছে আৰু এটা চাইণ্টিফিক ৰিচাৰ্ছো আছে যে পৃথিৱীৰ এইট্টি পাৰ্চেণ্ট মানুহ থাকে যাৰ গ'লছ থাকে আৰু কিবা আচিভ কৰিব বিচাৰে তাৰে থ্ৰী পাৰ্চেণ্ট মানুহে সিহঁতৰ নিজৰ গ'লছবোৰ লিখে আৰু তাৰে টু পাৰ্চেণ্ট মানুহে নিজৰ গ'লছবোৰ আচিভ কৰে তুমিও বাকীবোৰতকৈ আগত থাকিব হ'লে ছাকচেছফুলৰ চাঞ্চ ভাবিবলৈ নিজৰ টাৰ্গেটটো লিখা ৰাখিবা টেবুলত লিখি লগাই দিবা তাৰ টাৰ্গেট হৈছে নাইণ্টি পাৰ্চেণ্টেজ বা নাইণ্টি ফাইভ পাৰ্চেণ্টেজ যি বিচাৰা তোমালোকৰ টাৰ্গেট কিমান লিখি ৰাখিবা আৰু এতিয়া যদি তোমালোকৰ হাতত কপি নাই তেতিয়াহ'লে আমাৰ কমেণ্ট বক্সতে লিখি দিয়া কিমান টাৰ্গেট লৈছ আৰু কিমান পাৰ্চেণ্টেজ লাগে তোমাক তই এতিয়া আহিছো আমাৰ ফিফ নম্বৰ কামটোলৈ সেইটো হৈছে যে এই থ্ৰী মন্থত কি কি কৰিম বৰ দীঘলীয়া গাৰ্লছ নল'বা যে এই থ্ৰী মান্থত চিলেবাছ কমপ্লিট কৰিম বা ৰিভাইজ দিম আৰু বহুতে ভাবে যে এই থ্ৰী মান্থটোত কি কি পঢ়িম তাকে নকৰি তোমালোকে ভাবা যে এই সপ্তাহটোত কি কি পঢ়িম বেছি ভাল হ'ব যদি তুমি শুই উঠি পজিটিভ হৈ ভাবা যে আজি কি পঢ়িম যাতে আজি চিলেবাছটো অলপ হ'লেও আগবাঢ়ে বাকীটো আমি আছোঁ আমি সহায় কৰি যাম তোমালোকে ভালকৈ পঢ়ি যোৱা আমি যিমান পাৰোঁ তোমালোকক হেল্প কৰি দিম তোমালোকে এই কামবোৰ ভালকৈ কৰি যোৱা যি বাস্তা আমি আজি আলোচনা কৰিলোঁ তো তোমালোকে এতিয়া বাৰু ভালকৈ পঢ়া ষ্টাৰ্ট কৰি দিয়া অল দ্যা বেষ্ট ভিডিঅ'টো আছিলে ইমানে তোমালোকৰ ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু ম'ষ্ট ইম্পৰ্টেণ্ট তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা